लास भेगास और हुभार डेम चार पाशन द्वित दिना आम रावना हलो एरिजोनार एंटिलोप कैनियन अभिमुखे। नमस्कार बंधुस मैं त्रिस्तनी अपना सकुक पुनर्बार स्वागत जानसो लुईटर पर मिसिसिपी लो आज आम एरिजोनात थका एंटिलोप कैनियन चाहिए। एंटियन कैनियन दूटा आता अपार एंटिलोप कैनियन और एट लोअर एंटिलोप कैनियन पीछे आज आम लोअर एंटिलोप कैनियन चाहिए। गति के देरी नको आम जी रातिपुर प्राय पाँच घंटा ड्राइव कर लास भेगासर और बर्तमान आम एरिजोनार जी लोअर एंटिलोप कैनियन तर पाई आमार सहजात्री हमक एटा ग्रुपर लगत एगराकी गाइडे आमाक लई गल लोअर एंटिलोप कैनियनर मेन स्पट लई। আপোনালোকে যদি টম ক্রুজৰ মিশন ইম্পসিবল দুখন চাইছে তেন্তে ইউটা আৰু এৰিজোনা দেখা পাইছে। কিন্তু মই জনাত অসমীয়াত কোনেও এতিয়ালৈকে এই ভিডিঅ' প্ৰস্তুত কৰা নাই লোৱাৰ এণ্টিলপ কেনিয়নৰ ওপৰত, সেয়েহে মই আপোনালোকৰ বাবে এই ভিডিঅ'টো আগবঢ়াইছোঁ। আপোনালোকে দেখা এই লোৱাৰ এণ্টিলপ কেনিয়ন আছে মাটিৰ তলত। চকুৰে নেদেখিলে বিশ্বাসেই কৰিব নোৱাৰি যে মাটিৰ তলতো ইমানেই ধুনীয়া সৌন্দৰ্যৰ আকৰ আছে। প্ৰধানতঃ এণ্টিলপ কেনিয়ন কোটি কোটি বছৰ আগতে বানপানীৰ বাবে বালি শিল খহি প্ৰাকৃতিকভাৱে সৃষ্টি হৈছিল আৰু বৰ্তমান সময়ত সাউথ ৱেষ্ট আমেৰিকাত ই হৈছে অন্যতম পৰ্যটনস্থলী। লোৱাৰ এণ্টিলপ কেনিয়ন মুখ্যতঃ বিখ্যাত হৈছে ফটোগ্ৰাফীৰ বাবে। ইয়াৰ সৌন্দৰ্যই বিশ্বৰ বিভিন্ন প্ৰান্তৰ জনপ্ৰিয় ফটোগ্ৰাফাৰক ইয়ালৈ আকৰ্ষিত কৰে আৰু এনে কিছুমান ফটো মিলিয়নত বিক্ৰী হয়। আমি তোলা কিছু ফটো ভিডিঅ'টোৰ শেষত আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, গতিকে শেষলৈকে চাই থাকিব আজিৰ এই বিশেষ ভিডিঅ'টো। আৰু লগতে কৈ থৈছোঁ আপোনালোকে যদি আমাৰ ভিডিঅ'সমূহ চাই ভাল পায় তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰিব। এই মানুহগৰাকী ওলাই অহা সৰু ফাকটোৰ তলতেই আছে লোৱাৰ এণ্টিলপ কেনিয়ন। লোৱাৰ এণ্টিলপ কেনিয়নৰ অপৰূপ সৌন্দৰ্য চোৱাৰ পাছত তিনি ঘণ্টা যাত্ৰা কৰি আমি আগবাঢ়িলোঁ মনুমেণ্ট ভেলী চাবৰ বাবে। আপোনালোকে মনুমেণ্ট ভেলী দেখিলে হয়তো গম পাব বহুতো ইংৰাজী চিনেমাৰ লগতে মিউজিক ভিডিঅ'ত আপোনালোকে ইয়াৰ দৃশ্য আগতেই দেখা পাইছে। এতিয়াহ'লে এতিয়া চাওঁ আহক আমাৰ কেমেৰাত বন্দী হোৱা মনুমেণ্ট ভেলীৰ সেই বিশেষ কিছুমান মুহূৰ্ত। বৰ্তমান মই আছোঁ মনুমেণ্ট ভেলীত আৰু এইটো হৈছে উটাহ আৰু যি এৰিজোনা তাৰ মাজত বৰ্ডাৰ হয়। অতি সুন্দৰ দৃশ্য, তিনিটা বিশেষ মনুমেণ্ট ইয়াৰ পৰা দেখা পোৱা যায় আৰু যথেষ্ট সংখ্যক টুৰিষ্ট আহে ইয়ালৈ, যিহেতু এৰিজোনা আৰু উটাহৰ মাজত আছে বৰ্ডাৰ হয় ইয়াতে। আহক তেতিয়াহ'লে আমি এই যি মনুমেণ্ট ভেলী ভালদৰে এবাৰ চাওঁ। যিহেতু লাহে লাহে বেলি ডুবিবৰ হৈছিল আৰু সেয়েহে আমি লৰালৰিকৈ এইবাৰ আগবাঢ়িলোঁ ফৰেষ্ট কাম নামৰ বিশেষ পইণ্টটো চাবৰ বাবে। অস্কাৰ বঁটা লাভ কৰা বিশ্ববিখ্যাত চিনেমা ফৰেষ্ট কাম্পত টম হেংছে য'ত দৌৰ শেষ কৰিছিল সেই ঠাইখিনিয়ে হৈছে এই স্থান। সেয়েহে এই ঠাইখিনিক ফৰেষ্ট কাম্প পইণ্ট হিচাপে জনা যায়। লগতে এই ঠাইখিনি ইউটাহ আৰু এৰিজোনাৰ বৰ্ডাৰত অৱস্থিত।
ভিলেজ নামৰ এখন বিশেষ চিটি পাইছোহি আৰু ইয়াতে আমি ৰাতিটো কটাবলৈ আহিছোঁ। যিহেতু আমি ৰাতিপুৱা লাছ ভেগাছৰ পৰা আমাৰ যাত্ৰা আৰম্ভ কৰিছোঁ, যথেষ্ট ভাগৰ লাগিছে আৰু আজি আমাৰ দ্বিতীয় দিনত যিখিনি আমি পৰিভ্ৰমণ কৰিলোঁ সেইখিনি আমি আপোনালোকক আজি দেখুৱালোঁ। যদি ভিডিঅ'টো ভাল পাইছে তাত থাম্ছ আপ দিব, কমেণ্ট কৰিব, লগতে শ্বেয়াৰ, লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পুনৰ আমাৰ যি যাত্ৰাৰ তৃতীয়টো দিন তাৰ ভিডিঅ'টো লৈ সোনকালে আপোনালোকৰ লৈ আহিম। তেতিয়ালৈকে হাঁহি থাকিব, ফূৰ্তি থাকিব, টেক কেয়াৰ এণ্ড বাই বাই।